হেল্ল' বন্ধুসকল, কি খবৰ? মোৰ শাহুবাৰী পাকঘৰলৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। আজি মই এটা বিশেষ ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে আচাৰ, ঔটেঙা আচাৰ। আপোনালোকৰ আগত এটা মই ঔটেঙা আচাৰ দেখাইছোঁৱে, কিন্তু আজিৰটো অলপ বেলেগ হ'ব। এইটো আচাৰ অলপ বাহিৰৰ হয়। এইটো মই বাহিৰৰ মই ফুৰিবলৈ গৈ মই এইটো আচাৰ খাই আহিছোঁ। আহি আপোনালোকক আজি মই উপভোগ কৰিম এই আচাৰটো কেনেকৈ বনোৱা হৈছে, আৰু মোৰ লগতে আপোনালোকেও বনাই খাই চাব পাৰিব আৰু উপভোগ কৰিব পাৰিব। এতিয়া তেন্তে চাই ল'ব আহক আজি মোৰ ভিডিঅ'টো। এয়া মই ঔটেঙা লৈ লৈছোঁ, দেখিছে আপোনালোকক এইখিনি দেখুৱাবলৈ নহ'লে। ঔটেঙাখিনি মই ধুনীয়াকৈ বইল কৰি ফাৰ্ষ্ট কাটি লৈছোঁ। এয়া মিহি মিহিকৈ ইমানটো চাইজতে কাটি লৈছোঁ। কাটি মই বইল কৰি ইয়াতে পানীখিনি টুকি ইয়াতে মই হালধি আৰু নিমখ দি লৈছোঁ। দি এতিয়া মই এইখিনি অকণমানো পানী নথকাকৈ ৰ'দত দি ল'ব লাগিব। তাৰপাছতে আপোনালোকক দেখাম, ইয়াৰ পাছত মই আপোনালোকক কেনেকৈ বনাম আপোনালোকে চাই থাকিব। কিন্তু এতিয়া মই ফাৰ্ষ্ট আধা ঘণ্টা মই ৰ'দত দিব লাগিব, কাৰণ তেতিয়াহে পানীখিনি খুব ধুনীয়াকৈ পাৰ হৈ গুচি যাব। আপোনালোকে চাই থাকক। তেন্তে আহক এতিয়া ঔটেঙাখিনি আগত পানীটো অঁতৰাই লওঁ, কাৰণ আচাৰতটো পানীৰ কোনো প্ৰয়োজন নাই। ফাৰ্ষ্ট খুব ধুনীয়াকৈ শুকান হৈ ল'ব লাগিব, তাৰপাছতে আচাৰটো হ'ব। আপোনালোকে চাই থাকক। এয়া মোৰ এতিয়া শুকাই হৈ গ'ল, দেখিলে আধা ঘণ্টা ৰখালোঁ, শুকাই হৈ গ'ল। ইয়াত অলপো এতিয়া পানী নাই, দেখিছে ন, অলপো পানী নাই। এতিয়া মই গেছতে মই পেনখন পাতিছোঁ। এতিয়া মই ইয়াতে তেল দিছোঁ, কাৰণ আচাৰটো তেল সৰহকেই লাগে। তেলটো সৰহ হ'লে আচাৰটো ভাল হয়। মই ইমানটোৱে তেল দিছোঁ, আকৌ পাছত দি থাকিব লাগিব। মই ফাৰ্ষ্ট ইমানটোৱে দি লৈছোঁ। এতিয়া তেলখিনি গৰম হ'বলৈ দিছোঁ। এতিয়া মই কেৰাহীখন গৰম হৈ গৈছে, এতিয়া ইয়াতে দিছোঁ শুকান জলকীয়া 3টা, আৰু ইয়াৰ লগতে এতিয়া মই দিছোঁ মেথি গুটি আৰু ধনিয়া গুটি দিছোঁ আৰু পাঁচফোৰণ দিছোঁ আৰু সৰিয়হ দিছোঁ। এতিয়া এইখিনি গোটেইখিনি তেলত অলপ গৰম দি লৈছোঁ, তেলত ভাজি ল'ব লাগিব। এয়া হৈ গ'ল। এতিয়া ইয়াতে মই ঔটেঙাখিনি দি দিছোঁ। এয়া গোটেইখিনি ঔটেঙা দি ল'লোঁ। এতিয়া মই তেলত ভাজি ল'ব লাগিব। এয়া দেখিছে, এয়া মোৰ ভজা হৈ গৈছে। ইয়াতে এতিয়া মই চেনি লৈ লৈছোঁ, এবাতি চেনি দি লৈছোঁ। এয়া চেনিখিনি মিলাই দিছোঁ। মিলাই লৈছোঁ গোটেইখিনি আকৌ। এয়া দেখিছে কেনেকুৱা হৈছে, মোৰ এতিয়া চেনি পানীটো ওলাই আহি আছে। এইখিনি শুকুৱাবলৈ দিব লাগিব, তেতিয়ালৈকে ভাজি থাকিব লাগিব পানীটো নুশুকোৱালৈকে। এয়া মোৰ হৈ গ'ল। এতিয়া এইখিনি গোটেইখিনি কাঢ়ি ল'লোঁ এটা বলত। এতিয়া এইখিনি আকৌ এবাৰ ৰ'দত দিব লাগিব। এয়া দেখিছে কেনেকুৱা হৈছে। ঔটেঙা আচাৰ খাবলৈ খুবেই টেষ্টি হয়। এয়া এতিয়া এইখিনি মই ৰ'দত অলপ টাইম ৰ'দত দিওঁ, তাৰপাছত দেখিব কেনেকুৱা হয়। এয়া মই ৰ'দৰ পৰা আনিলোঁ। এতিয়া এইখিনি অলপ ঠাণ্ডা হোৱাৰ পাছত মই বৈয়ামত ভৰাম, আৰু ইয়াৰ লগতে মই ভিনেগাৰ ইউজ কৰিম, কাৰণ ভিনেগাৰ দিলে আচাৰটো খুব ধুনীয়া হৈ থাকে। তো মোৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। তেন্তে ধন্যবাদ, আকৌ লগ পাম পুনৰ এটি নতুন ভিডিঅ'লৈ।